Bye-bye. Ini saja. Ini saja. Bye-bye. Hello guys, apnaluk hokoluke khomiya bori maya onyati blog le swagatam janaisu aro epine edin je sipsagor le ahisilu blog tu kori thaisilu kintu edit koribule khomoy nai to aji etia korisu edit aro koripeni eto upload koribo lagibo nohole bohut din hol eto kora aro epine opsara thomaisilu sipsagor dehato gato beya asile to tar karone ahisilu sipsagor to usorte opsara khon asile to tatu humalo aro ahi peni eya bisalot humalo dehaitar kisuman mane gibu khua bostu kinibor karone to heya aro blog tu kori thoisilu aro aji upload korim eto aro epine ghor ahi palu hi to take ki ki anilu apnalukok etia husband e video kori dekhabo eta take to sabo moi lora logot lagi asu aro eto video mane husband e korisile de to আসলতে মোর কারণে একু লুয়া নাই মই অনলাইনত মানে ডিম বুলি ভাবিছো দোকানলে গলে মানে নকা হয় ন কি লম কি নলম এনগা নিছনা লাগে অনলাইনত শপিং কৰি কৰি মানে মই অনলাইনত দি দি এতিয়া মানে দোকানত মই একু বস্তুই বিচাৰি নব কিবা মানে কিবা কিবি লাগে হে কাৰণে মই একুৱে নললো বিহু বুলি আৰু অনলাইনত ডিম বুলি মানে মন নললো তো এয়া এতিয়া হাজবেন্ডে লৈছিলে এনেকুৱা মানে শার্ট লৈছিলে তাৰপিছতে এবু কিবা কিবি আপোনালোকে চাইজব আৰু হাজবেন্ডে ব্লগ নকৰে নহয় তো এটো মানে করিলে কারণ মো সময় নাই আছে তো হে কারণে কৰি থৈছিলে এবু সব হাজবেন্ডে নিজৰ কাৰণে কৰিছিলে আৰু কি হয় বহুত দাম ন শপিং মলত কাপোৰ কানিব ভাল কিন্তু দামটো বহুত মোজে ইমান দামি কাপোৰ পিনিব নোৱাৰো দেই মই একদম মানে মো কাৰণে মানে 5000 মো কাৰণে বহুত তো নেহাইব আপোনালোকে হসা কথা কৈছো মই অনলাইনত একদম কম কমতে মই শপিং কৰো আৰু হাজবেন্ডে আৰু হেবু কিনিলে মোক গালি পাৰে মই অনলাইনতে শপিং কৰো মোৰ কাৰণে আৰু হাজবেন্ডে ভাল ভাল মানে এইবোৰ শপিং কৰিছিলে বহুত দাম মানে এইকেইটাতে মানে বহুত হৈছিলেগৈ শপিং মলত ইনো দামবোৰ বহুত বেছি হয় তো চাই যাব এফালৰ পৰা দেই এইকেইটা হৈছে ডাইজেষ্টিভ বিস্কুট বাই ওৱান গেট ওৱান ফ্ৰী এইকেইটা তাৰপিছত এইটো হ'ল আমাৰ ল'ৰাকেইটাই খাই ভাল পায় আলু ভুজিয়া তাৰপিছত এইটো হ'ল এভৰিডে ঘি এইটো হ'ল ওটছ বাই ওৱান গেট ওৱান ফ্ৰী তাৰপিছত এইটো আমাৰ মানুহগৰাকীৰ কাৰণে তাৰপিছত আমাৰ দেহা দেউতাৰ কাৰণে জোতা তাৰপিছত এইটো বিস্কুটো বাই ওৱান গেট ওৱান ফ্ৰী তাৰপিছত এইকেইটা পেন ইহঁতৰ কাৰণে তাৰপিছত এই দুটা চোলা দুটা পেন দুটা তাৰপিছত এইবিলাকে আৰু বজাৰ তাৰপৰা এইটো কি আছিলে বেবী ৰাপ হাজমোলাত গৈ গ'ল এইটো হাজমোলা এইটি হাজমোলা হাজমোলা কেণ্টি খায়া পিয়া পচায়া বহুত দিনৰ পাছত আকৌ এইটো ব্লগ ইয়াতে এডিট কৰি দিছোঁ এইপিনে শিৱসাগৰলৈ আহিছিলোঁ মানে আৰু উভতি যাওঁতে মানে জোনস্কাই বুলি সোমাই যাওঁ এপাক বহুত দিন সোমোৱা নাই মানে বছৰে অহা নাই মই ল'ৰাকেইটা গা ধোৱাৰ পৰা অহাই নাই দেহাত অকণমান আৰু চাওঁ মানে প্ৰত্যেকবাৰে চেঞ্জ কৰি থাকে ন সেইকাৰণে চাবলৈও মন গ'ল আৰু এইপিনে দেখিছেনে এইচুৱা মানে বনালে আগতে বনাই থকা হৈছিলে মানে এতিয়া কমপ্লিট হ'ল এইচুৱা ইমান ধুনীয়া লাগিছে নহয় মানে মানে ভিডিঅ' এটা কৰি থৈছোঁ আৰু মানে দেহাকেইটাক মানে অকণমান মানে দেখাই দিছোঁ আৰু দিলে
Kaba! Kaba! আহিলে এইটো আহিলে আজি আৰু কাপোৰ আহি পেলাই আছে আপোনালোকক দেখাম তো এতিয়া ওপৰৰ পৰা দেখাই দিছোঁ আপোনালোকক এটা বেগ আহিলে বহুত ধুনীয়া আহিছে বেগটো আৰু আজি ব্লগটো মই ইমানতে শেষ কৰিছোঁ যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব কাপোৰ আহিলে দুযোৰ আৰু তো আপোনালোকক নেক্সট ব্লগত দেখাম তো চাই থাকিব ব্লগবোৰ মোৰ দেই একদম মানে পাহৰি নাযাব আৰু ছাপৰ্ট কৰি যাব তো আজিলৈ ইমানেই।